যোগাধিপতি কলির প্রভাব বিস্তার করি, মানব সমাজত নানা যার বাবে মানব সমাজত অন্যায় অনীতি বৃদ্ধি হয়, নানা দুঃখ কষ্টরে করিছে জীবন যাপন। যাপনের অন্তত কৃষ্ণর উপর বৈকুণ্ঠ প্রয়াণের সময়ে আমি কলিযুগত আমার রূপর বিষয়ে সমস্ত বর্ণনা দিয়ে আছো। অতি সুন্দর এই রাজ্যের সবাতকৈ ধনবান সুন্দর আর বীর পুরুষ ধুন্দুকারিয়ে রই আছে তোমালোকর অপেক্ষা, রই যাও তোমালোক ধুন্দুকারীর কাছে। ভাইকর লিখনি আপনার বেদনায় সলাব নোৱাৰি স্বামী, মোৰ বহুত কাম আছে, আপুনি পুত্রর কথা চিন্তা করে ভগবানক মাতি থাকক। প্রভু দয়াময় পুত্র কে ব্রাহ্মণের কলঙ্কিত পথ রেখি তুমি নোৱাৰা, ও তুমি নোৱাৰা। গোবিন্দ নামঘৰৰ বাৰ্ষিকক্ৰমৰ লগত সংগতি ৰাখি আজি গৰিহাগৰ হাতীখুলি অঞ্চলৰ পৰা আহি যজাতি পুতলা ভাওনা গুৰকৰ্ণ উপাখ্যান নাটখনে আজি এক মঞ্চস্থ কৰিলে। অতীততে জ্যেষ্ঠসকলে কৈছিলে যে ইয়াত পুতলা ভাওনা আগতে পৰিৱেশন হৈছিল, কিন্তু বহু বছৰ এই যিটো আমাৰ সংস্কৃতি সংস্কৃতি লুপ্ত হৈছিল, কিন্তু কেইজনমান ব্যক্তিৰ প্ৰচেষ্টাত আজি হেৰাই যোৱা পুনৰ উদ্ধাৰ হৈছে। পুতলা ভাওনা ইয়াত পৰিৱেশন হৈছে আৰু খুব সুন্দৰভাৱে কলা কৌশলীসকলে ইয়াত পুতলা ভাওনা ইয়াত পৰিৱেশন কৰিলে। আমি এইখিনি মণ্ডলীক ধন্যবাদ জনাইছোঁ।
আৰু কুলতাৰ ঘাই সিপাৰ লগত সংযুক্ত হৈ থাকিব পৰাকৈ আৰু উঠি অহা নতুন প্ৰজন্মক সুখৰ সন্ধান দিব পৰাকৈ বা উঠি অহা নতুন প্ৰজন্মক ইয়াৰ লগত জড়িত হ'ব পৰাকৈ শিল্পী কলা কৌশলীসকলে এনেধৰণৰ এটা পদক্ষেপ গ্ৰহণ কৰিছে। এই পদক্ষেপক সঁহাৰি জনাই আমি জড়িতাল গাঁওবাসী ৰাইজে তেওঁলোকক আমন্ত্ৰণ কৰি আনিছিলোঁ আৰু খুব অত্যন্ত সুন্দৰভাৱে ইয়াত জজাতিৰ পুতলা ভাওনা ইয়াত পৰিৱেশন হৈছে আৰু ৰাইজে যথেষ্ট চাই পেলাই আনন্দিত হৈছে যে এটা হেৰাই যোৱা সংস্কৃতি আকৌ উদ্ধাৰ হৈছে আৰু ৰাইজৰ পূৰ্ণ সহযোগিতা তেওঁলোকক তেওঁলোকৰ কৰ্মটোত সপোনটো বাস্তৱ ৰূপ দিবৰ কাৰণে ৰাইজে তেওঁলোকক সঁহাৰি জনাইছে। ৰাইজৰ অভূতপূৰ্ব সঁহাৰি ভক্তপাৰ ৰাইজৰ শিল দল ভাঙি আহি পেলাই এই অনুষ্ঠানত পৰিৱেশন বা এই অনুষ্ঠান তেওঁলোকে চাইছেহি। এটা নতুন চিন্তাৰে এটা গুৰুজনাৰ কৃষ্টিক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত জকাই সত্ৰ কাম কৰিছে। ইতিমধ্যে আপোনালোকে এটা কথা জানে যে গুৰুজনাই আমাৰ অসমৰ যিকেইটা চলোৱা অনুষ্ঠান আছিল বিশেষকৈ ওজাপালি পুতলা নাচ এইবোৰৰ পৰাই তেখেতে অংকীয়া নাট ভাওনা অংকীয়া নাট ৰচনা কৰিছিল আৰু আজি আমি এটা সুযোগ সুবিধা লাভ হৈছে যে এই গুৰুজনাৰ অপূৰ্ব সৃষ্টি মুখা আৰু পুতলা নাচ একেলগে আমি ইয়াত উপস্থাপনা দেখিছোঁ। দৈকাল বনামঘৰে এটা নতুন পদক্ষেপ হিচাপে ইয়াতে হৈছে। অজস্ৰ মানুহ ভাওনা উপস্থাপন হ'লেও এটা নাহে, নতুন প্ৰজন্মই এই ক্ষেত্ৰত ভাওনা সংস্কৃতিৰ ক্ষেত্ৰত আগুৱাই নিয়াৰ ক্ষেত্ৰত কাম কৰিছে আৰু নতুন যিটো ব্যৱস্থা নতুন চিন্তাধাৰাটো যাতে আগুৱাই নিয়াত গুৰুজনাৰ কৃষ্টি সংস্কৃতি আগুৱাই নিয়াত এটা নতুন পদক্ষেপ হওক এই আশা ৰাখিছোঁ।